প্লিজ পাপা, মোৰ কথাটোতো শুনি লোৱা এবাৰ। তনয়াৰ মাতত কৰুণ বিননী, কিন্তু দেউতাক হিচাপে তাইক পূজাৰ সলনি তেওঁ অগ্নিশৰ্মাহে হৈ পৰিল। অৱশ্যে তনয়াই জানিছিলেই তাইৰ কথা অন্তত দেউতাকে নুবুজে বুলি, তথাপিও কৈ চাইছিল কিজানিবা তেওঁ সঁহাৰি জনায়েই। তেনেতে মোবাইলটো যে দেউতাকে জানি বুজিয়েই কাটি দিলে তাই গম পালে। কান্দি কান্দি ৰঙা পৰা চকু দুটা পুনৰ সেমেকি আহিল তাইৰ। চা মাজনী, তোক আমি এতিয়া কেনেকৈ সহায় কৰোঁ তয়ে কচোন। যাতে পাতে নিমিলা মাথো কেইবছৰমানৰ চিনাকি ল'ৰাটোলৈ বিয়া নহ'বলৈ আমি কম কৈছিলোঁনে? তইতো নুশুনিলি, ওলোটাই আমাকহে বাধ্য কৰালি তোৰ জিদ মানি ল'বলৈ। এতিয়া ফল ভোগ কৰিব লগা হৈছে তোৰ লগতে ময়ো। দেউতাকে ফোনটো কাটি দিয়াৰ পিছদিনা পুৱাতেই তনয়াৰ মাকৰ লগত এই কথোপকথন। তাই ভাবি পোৱা নাই তাই এতিয়া কি কৰিব, ক'ত যাব। যাৰ পৰা সহমৰ্মিতা পোৱাৰ আশা কৰিছিল তেওঁলোকেই যদি তাইক লগ নিদিয়ে তেনেহ'লে তাই কৰিব কি। হয়, তাইৰ ভুল হ'ল, ভুল মানে বিয়াগুম ভুল। তিনি বছৰৰ অন্তৰংগতাটো তাই সুশান্তক চিনি নাপালে। যাৰ হৈ ওকালতি কৰি বিয়াত বহিছিল, বিয়াৰ ছমাহেইচোন নহ'ল, তাৰ মুখা খোল খাই পৰিলে। আৰু এতিয়া তাইক না মাক দেউতাকে লগ দিছে, না তিনি বছৰীয়া প্ৰেমিক তথা এতিয়াৰ স্বামী সুশান্তই বুজিবলৈ চেষ্টা কৰিছে। ভুল কৰিলে তাই, কিন্তু অতীতৰ ভুলটোকে আওৰাই থাকি তাই এতিয়া আত্মঘাতী হ'লেহে হ'ব। আৰু শেষত মাকে কোৱা এই কথা কেইটাহে তাই আৰু আচৰিত কৰিলে। মাকে তাইক সহ্য কৰিবলৈ কৈছে, ইমানৰ পিছতো বাৰু তাই কেনেকৈ সহে। তাইৰ কাণত এতিয়াও বাজি আছে অহৰ্নিশে মাকৰ বুজনিবোৰৰ এটা এটা শব্দ। তোকতো আমি আকৌ কেনেকৈ ঘূৰাই আনো তয়ে কচোন। অলপ দিন যাবলৈ দে, ল'ৰা ছোৱালী হ'লে সি নিজেই পুনৰ আগৰ জেগালৈ আহি যাব। আৰু তই যে কৈছ মাকৰ কথাতেই এইবোৰ হৈছে বুলি, তেওঁক অলপ ভালকৈ শুশ্ৰূষা কৰ। তেওঁতো বিচৰা নাছিল তেওঁৰ বোৱাৰী বেলেগ জাতৰ হওক বুলি। আৰু তাৰ দা দৰমহা ভাল, তই দুদিন চাকৰি নকৰিলেও একো নহয় দে। যিজনী মাকে তাইক স্বনিৰ্ভৰশীল হোৱাৰ আদিপাত দিছিল, যি আত্মসন্মান স্বাভিমান আদিবোৰ শব্দৰ লগত তাইক পৰিচয় কৰাই দিছিল, আজি সেইগৰাকীয়েই এনেবোৰ কথা কৈছে তাইক। তাই বুজিছে, ভালকৈয়ে বুজি পাইছে যে অসমীয়া হৈ আন জাতিলৈ বিয়া হোৱাৰ বাবেই তেওঁলোকে তাইক ইমানেই বেয়া পালে যে তাইৰ আৰু কোনো অসুবিধাত তাইক লগ নিদিয়ে তেওঁলোকে কোনো কালেই। মাকৰ লগত সেইটো ফোন কলেই তাইৰ শেষ কল আছিল। তাই আৰু কোনো দিনেই মাক দেউতাকলৈ ফোন নকৰিলে, কিয়নো তেওঁলোকক ফোন কৰিও একো ফল যে নাপায় তাই ভালকৈয়ে অনুমান কৰিব পাৰিলে। ৰন্ধা বঢ়া কৰি বেয়া পায় যদিও সংসাৰখন শান্তিৰে থাকক বুলি তনয়া আজিকালি কিটচেনতেই সোমাই বিধে বিধে বনায়। অসমীয়া ছোৱালী তাই, তাইৰ হাতত শাহুৱেকৰ জাতৰ ছোৱালীৰ দৰে সোৱাদ নুঠে। তাৰেই সুযোগত তাইৰ দুখ এসোপা সঁচা মিছা মিলাই ৰাতি অফিচৰ পৰা অহা সুশান্তক শাহুৱেকে লগায়, আৰু তাৰ পিছতেই তাইৰ দিনজোৰা পৰিশ্ৰম পানীত পৰে। হয়, তাইৰ বনোৱা খাদ্য তাইৰ গালৈকে মাৰি পঠিয়াইহি নহয় মাকৰ সন্মুখতেই দুইপাত চৰ শুধাই দিয়ে। এদিনটো সুশান্তই পেণ্টৰ বেল্ট খুলি তাইক মৰিয়াইছিল বগৰাই বগৰাই, অথচ মাকজনী হৈও শাহুৱেকে একোৱে নক'লে পুতেকক। সেইদিনাই শাহুৱেকলৈ বুলি মনতে পুহি ৰখা ন্যূনতম শ্ৰদ্ধাখিনিও নাইকিয়া হৈ পৰিল। তাই ভাবি আচৰিত হ'ল যে এইজনীও এজনী নাৰীয়েই নে। যেতিয়াৰে পৰা তনয়াই চাকৰিটো ৰিজাইন দিবলগীয়া হ'ল, তাইৰ বাহিৰৰ পৃথিৱীৰ লগতো সম্পৰ্ক নোহোৱাৰ দৰে হ'ল। যি অলপ বন্ধু বান্ধৱী আছিল তাইৰ, সিহঁতেও তাইৰ সংসাৰত অশান্তি নহওক বুলি নিলগেই থকা হ'ল। ইপিনে তাইৰ সকলো আপোন মানুহটো অসমতেই থাকিল, তাইহে দিল্লীতেই ৰৈ গ'ল অকলে। গতিকে
হতাশা জীৱনলৈ অহাটো অতি সাধাৰণ হৈ পৰিল তাইৰ বাবে। আৰু সহিলে সন্মান পাই বোলা কথাটো যে গোটাক মিছা তাই বুজিবলৈ আৰু বাকী নাথাকিল। অৱশেষত তাইৰ জীৱনলৈ সেই দিনটো আহিল যিদিনা তাই স্বইচ্ছাই এই পৃথিৱীৰ পৰা বিদায় ল'লে। অথ যিজনী তনয়া বৰুৱা তাইৰ গিৰিয়েকতকৈও বহুত বেছি দৰমহাৰ অধিকাৰী আছিল, যিজনী তনয়াই হাঁহিৰে পৃথিৱীখন জিনিব বিচাৰিছিল, সেইজনী তনয়াই স্বইচ্ছাই মাথো 25 বছৰ বয়সতে গুচি গ'লগৈ। বহিৰাজ্যত অসমীয়া বোৱাৰীৰ ওপৰত অত্যাচাৰ, আত্মহত্যা খবৰ কাগজত ডাঙৰ ডাঙৰ আখৰেৰে ওলাল খবৰ দি। অমুকচনৰ মেট্ৰিকত ইমানত স্থান দখলকাৰী অতি প্ৰতিভাৱান ছোৱালীজনীৰ অকাল মৃত্যুত গোটেই অসমবাসীয়ে যেন দুখত ভাগি পৰিল। অথচ সেইজনী ছোৱালী জীৱিত অৱস্থাত থকা সময়ত মানুহবোৰ ক'ত গৈছিল? আৰু তাইৰ মৃত্যুৰ বাবে সকলোৱে একেমুখে গিৰিয়েক আৰু শাহুৱেকক জগৰীয়া কৰিলেও তাইৰ মৃত্যুৰ আঁৰত আৰু বহু মানুহ নথকা নহয়নে? এজনী ছোৱালী বা এজন ল'ৰাই বিপদত পৰিলে কাক বিচাৰিব? প্ৰথমতেই মাক দেউতাকক বিচাৰিব। অথচ নিজৰ জন্মদাতাৰ পৰাই যদি অকণো সঁহাৰি নাপায় তেনে ক্ষেত্ৰত কি কৰিব এটা সন্তানে? হয়তো তনয়াই যি কৰিলে তাকেই কৰিব। আৰু মৃত্যুৰ দুৱাৰদলি গচকি এজন ওলাই যোৱাৰ পিছত কেছ মোকৰ্দমা দিয়েই বা কি লাভ? হেৰাই যোৱাজন জানো উভতি আহিব? নাহে, কোনো কালেই নাহে। তনয়াৰ দেউতাক হাত দীঘল মানুহ, তেওঁ নিজেই দিল্লীলৈ গৈ তনয়াৰ গিৰিয়েকৰ গোটেই ঘৰখনকেই কাৰাগাৰৰ মুখ দেখুৱালে। অথচ তেওঁৰ মৰমৰ জীৱজনীকটো তেওঁ ঘূৰাই নাপালে। অথচ দুদিন আগত যদি তাইৰ কাটৰ অনুৰোধ শুনিলেহেঁতেন তেওঁ, তাই ভুলৰ বাবে ক্ষমা খুজিছিল, ক্ষমা যদি কৰি দিলেহেঁতেন তেনেহ'লে হয়তো তেওঁৰ জীও আজিও তেওঁৰ লগতেই থাকিলহেঁতেন। দোষীক শাস্তি প্ৰদান কৰালে যদিও তেওঁ নিজক কেনেকৈ শাস্তি দিয়ে এতিয়া? আজিকালি তনয়াৰ দেউতাক অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰমানন্দ বৰুৱাই মুখ ঘঁহি তাকেই ভাবি থাকে মাথো। ইপিনে নিজ পুত্ৰীক হেৰুৱাই তনয়াৰ মাতৃয়ে যি অনুশোচনাৰ জীয়া জুইত জ্বলিবলৈ ধৰিলে, এই বিষয়ে সকলোকে জনালে তেওঁ নিজেই, যাতে আৰু এজনী তনয়াৰ সৃষ্টি নহয়, কাৰো ঘৰৰ ছোৱালী বোৱাৰী হৈ আত্মঘাতী হ'বলগীয়া নহয়, কোনেও যাতে নিজৰ জীয়ৰীক কেতিয়াও লগ এৰি নিদিয়ে, তাৰ বাবেও তেওঁ মহিলা সমিতিৰ সভাবোৰত মুকলিকৈ আহ্বান জনায় আজিকালি। লগতে সহ্যৰো যে এটা সীমা থাকে, সীমা অতিক্ৰম কৰিলে ৰৈ থাকি লাভ নাই তাকো দুহাৰে আজিকালি। তাৰোপৰি আত্মসুৰক্ষা কৌশলেৰে নিজ নিজ ছোৱালীক সুৰক্ষিত কৰাবলৈ আহ্বান জনাই সকলোকে। তথাপিও যেতিয়া মিটিংবোৰৰ শেষত তেওঁ ঘৰলৈ উভতি আহে, নিৰ্লসভাৱে ৰমানন্দ বৰুৱাক বহি থকা দেখে, ঘৰখনৰ বেৰবোৰত ওলমাই ৰখা তনয়াৰ ভিন্ন বয়সৰ ফটোবোৰ দেখে তেওঁ যেন পুনৰ এক মৰাশলৈ পৰিণতহে হয়। আজিকালিতো অনুশোচনাৰ জীয়া জুইত বৰুৱা দম্পতী এনেকৈ জ্বলি জ্বলি জি আছে, কোনোদিনা তেওঁলোকেও জীয়েকৰ পন্থাকে লয় তাৰ ঠিকনা নাই। কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।